হ্যালো ফ্রেন্ড, মাটি বোনার কথা হলে আপনার সহজ শতাং দে অমিতা খিতি দুখুয়াম। আমার খিতি কি কি আছে দুখুয়াম দিয়া আপনালোকে চাব দে, আপনা আপনার লগে চাব দে। আর ভাল লাগিলে লাইক আর শেয়ার করে দিব, ভাল লাগিলে লাইক আর শেয়ার করে দিব, আর চ্যানেলটো চ্যানেলটো সাবস্ক্রাইব করে দিব। এতিয়া মই আমাৰ কোৱাটাৰৰ তলত থকা আমাৰ খেতিখিনিলৈ আহিছোঁ। এনেকৈ অকণমান খেতি কৰা হৈছে যিহেতু আমি নাথাকোঁ, আমাৰ এওঁ অকলে থাকে ইয়াতে, সেইকাৰণে খেতিখিনি সিমান এটা যত্ন ল'ব নোৱাৰে। তথাপিও আছে তাতেই এয়া পদিনা, এয়া বেঙেনা, চাওক বেঙেনা লাগি আছে, ফুল পকিও গৈছে বহুখিনি। বেঙেনা দুই প্ৰকাৰৰ আছে, বেঙুনীয়াটো আছে, বগাটো আছে, এইফালে জলকীয়া খুট জলকীয়া যে সেইটো অমিতা আমি লগাই থৈ গৈছিলোঁ এপ্ৰিলত, এতিয়া ফুল ধৰিব ধৰিছে। এইফালে জলকীয়া আছে, জলকীয়া পকি আছে এইটো ছাইডে। এনেকৈ নিজৰ খেতি থাকিলে বহুত ভাল লাগে চাই, আৰু সাৰ নিদিয়া পাচলিও খাব পাৰি। এইফালে আমাৰ ফুল লাগিছে, এয়া চাওক ডাঙৰ ডাঙৰে হৈ আছে ফুল। এইখিনি হ'ল আমি ছিঙি আনিলোঁ বেঙেনা, নৰসিংহ পাত, পদিনা, মচন্দৰি, ভোল। এয়া চাওকচোন কিমান শুকা বেঙেনা ওলালে, এইখিনি লৈ আহিছোঁ, কাৰোবাক দি দিম, লগাব পাৰিব। আজি এইখিনিয়ে আছিলে আমাৰ খেতিৰ বস্তু। এতিয়া সন্ধিয়া সময় হৈছে, সন্ধিয়া সময়ত আমি অকণমান ওলাই আহিলোঁ। ওলাই আহোঁতে দেখিলোঁ যে এখন মেলা আছে, আমি সেই মেলালৈ সোমাই গ'লোঁ। মেলাত গৈ আমাৰ মাইনাৰ বহুত ফূৰ্তি, তাই মেলাত আহি যিখিনি সৰু ল'ৰা ছোৱালীবিলাক খেলিব পৰা ঠাই আছে সেইখিনি লৈ আমি ডাইৰেক্ট আহি গ'লোঁ। এয়া চাওক তাই উঠি গৈছে, এইখনক কি কয় জানো, ইয়াৰ বেলুন তাই। তাত উঠি আমাৰ শিশুসকলে বহুত ভাল পায় আৰু যেতিয়াই উঠিলে বহুত ভাল পায়, তাত দুখ নাপায় কৰিলে পূৰা মস্তি কৰি আছে তাই। এইবিলাকত আচৰিত অকণমান মই 10 মিনিট 15 মিনিটমান খেলিব দিয়ে নেকি, সেইখিনিতে 50 টকা লয়। আমাৰ শিশুসকলে যিহেতু বহুত ফূৰ্তি পায় সেইকাৰণে পইচা থাকে, আমাৰ শিশুসকলক ফূৰ্তি বেছি গুৰুত্ব দিয়া হৈ যায় কেতিয়াবা। জঁপিয়াই আছে, জঁপিয়াই আছে, মানে জঁপিয়াবলৈয়ে উঠিছে যেন পাওঁ সেইখিনি। ঘূৰাই দিয়া গাড়ীত উঠিলে, এইখনতো উঠাৰ লগে লগে 50 টকা, 5 মিনিটমানহে খেলিবলৈ দিলে নেকি, সেইখিনিতে 50 টকা ল'লে। এতিয়া মই আপোনালোকক মেলাখনৰ কিছু দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম। এই মেলাখনত এয়া চাওক কেঁকোৰা মাছ, গাহৰি মাংস, মিছা মাছ আদি কিনি থৈ দিয়া হৈছে। এতিয়া আমি মেলাৰ একেবাৰে ভিতৰৰ চৰালৈ সোমাই আহিলোঁ। এয়া ফাৰ্নিচাৰ বিক্ৰী কৰি আছে, এইফালে কাপোৰ আদি, মেলা বুলি ক'লেতো জানেই কাপোৰ, আচাৰ, বেগ আদিৰ দোকানেই বেছিভাগ থাকে, আৰু আমাৰ মহিলাসকলৰ এইবিলাক গোটেই চকু। ময়ো কাপোৰ এযোৰ চালোঁ যদিও লোৱা নহ'ল, অৱশ্যে দাম কৰি চালোঁ, মিচিং যোৰা এটা পাইছিলোঁ। তাৰপিছত আমি পুনৰবাৰ এই যি ফাৰ্নিচাৰ দেখিছিলোঁ সেইখিনিত আহিলোঁ। এইকেইখন হৈছে চফা কাম, বহুত ভাল লাগিছিলে, আমি ডাউনলোড কৰি চালোঁ, 25,000 নে 30,000 বুলিয়ে ক'লে, কিন্তু বহুত ভাল লাগিছে বস্তুখিনি। ইয়াৰ পিছত আমি মেলাৰ পৰা ওলাই টাউনৰ ফালে গুচি গ'লোঁ, তাত বিশেষ বজাৰ কৰা নহ'ল। শেষত আমি স্প্ৰিং ভেলীত সোমালোঁ, তাত সোমাই চাহ পানী খালোঁ, মাইনাই পেষ্টি খালে। আজি ভিডিঅ'টো ইমানতে সামৰোঁ, ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ।